Hello guys, welcome back to our YouTube channel. আজি এই ভিডিঅ'ত আমি টেন্সৰ প্ৰেজেন্ট টেন্সৰ তৃতীয়টো ভাগৰ বিষয়ে ডিসকাস কৰিম যেটো প্ৰেজেন্ট পাৰফেক্ট টেন্স। তো ইয়াৰ ফৰ্মেশনটো প্ৰথমতে আমি সাবজেক্ট তাৰপিছত হ্যাভ বা হেজ ভাৰ্ব ব্যৱহাৰ কৰিম। দেন মেইন ভাৰ্বৰ আমি past participle form ইউজ কৰিম। এতিয়া past participle form যি আছিল যেটা আমি ভাৰ্বৰ লিষ্টত পাওঁ কি আছিল যিকোনো এটা ভাৰ্ব যেনে have or past form hol had, again yes past participle form hol had। ইয়াৰ বাবে গ্ৰামাৰৰ এখন তালিকা থাকে ইন জেনাৰেল তাত প্ৰায়বোৰ ভাৰ্বৰে কি দিয়া থাকে প্ৰেজেন্ট past and past participle ফৰ্মেট দিয়া থাকে। তাৰ পিছত আমি কি কৰো past participle পিছত আমি সেন্টেন্সটো কমপ্লিট কৰিবলৈ অবজেক্ট এটা ইউজ কৰো। এতিয়া চাও যে প্ৰেজেন্ট কন্টিনিউয়াস টেন্স নো আমি কি কি কামত ব্যৱহাৰ কৰো। প্ৰথম ইয়াক ব্যৱহাৰ কৰা হয় কিছুমান এক্সপেৰিয়েন্সৰ বিষয়ে জনাবলৈ, ঠিক আছে, নাইবা ফৰ সাম চেঞ্জ কিবা এটা বস্তু হঠাতে পৰিৱৰ্তন হ'ল সেই পৰিৱৰ্তনটো বিষয়ে বুজাবলৈ আমি প্ৰেজেন্ট পাৰফেক্ট টেন্স ব্যৱহাৰ কৰো, নাইবা কিবা এটা সিচুৱেশন কিবা এটা বস্তু কন্টিনিউ চলি আছে সেইটো বুজাবলৈ আমি প্ৰেজেন্ট পাৰফেক্ট টেন্স ইউজ কৰো। আৰু ইন জেনাৰেল আমাৰ গ্ৰামাৰবোৰত লিখা থাকে এইটো কথা যিকোনো কাম এটা এই মাত্ৰ শেষ হ'ল হেতু তাৰ এটা এসপেক্ট হে তাৰ লগত এই তিনিটা বস্তু জড়িত হৈ থাকে। এতিয়া আমি যেতিয়া হায়াৰ ক্লাছত 12 বা কিছুমান আমাৰ যদি কি হয় কম্পিটিটিভ এক্সাম হয় তেতিয়া আমি এই সেন্টেন্সটো যেটো প্যাটাৰ্ন হেতু পঢ়ি পিনে বুজিব লাগিব যে কি অৰ্থত সেন্টেন্সটো লিখিছে। হেতু এটা এক্সপেৰিয়েন্স বেসড সেন্টেন্স হয়, সাম চেঞ্জ বেসড সেন্টেন্স হয়, নাইবা কন্টিনিউইং সিচুৱেশনাল সেন্টেন্স হয়। তো হিয়াৰ তাৰ বাবে আমি এই বস্তু তিনটা মনত ৰাখিব লাগিব। এইখিনি বস্তু মই পিছত মানে ভিডিওটোৰ মাজৰ ফালে ভালকে ডিসকাস কৰিম। এতিয়া এক্সাম্পল কেইটামানলৈ চাওঁ যেনে আই হ্যাভ সিন ইট মই এটো দেখিছো, এটো এটা টাইপ অফ এক্সপেৰিয়েন্স মই বস্তুটো দেখিছো। হ্যাভ ইউ বিন দেয়াৰ তুমি তাত আছিলা নেকি, ওকে। We have never eaten chicken আমি কেতিয়াও মাংস খাই পোৱা নাই, ঠিক আছে। নেক্সট some change যে মোৰ আগতে গাড়ী নাছিলে but I have bought a car এটো চেঞ্জ হিচাপৰ ব্যৱহাৰ হৈ আছে, ঠিক আছে। নেক্সট এটা মানুহে ক্ৰাইম এটা কৰিছে নেক্সট দিনা তাক পুলিচে যদি গ্ৰেফতাৰ কৰে তেতিয়াহলে আমি লিখিছো যে পুলিচ হ্যাভ এৰেষ্টেড দা কিলাৰ যে মাৰ্ডাৰাৰ জনক পুলিচে এৰেষ্ট কৰিছে। যোৱাকালি হি মাৰ্ডাৰটো কৰিছিল তো এতিয়া কি হৈছে পুলিচে তাক এৰেষ্ট কৰিছে। So this sentence is also tends to what? This also tends to for some change. Again তাৰ তলৰ সেন্টেন্সটো আমাৰ কি লিখা আছে I have worked here since November মই নৱেম্বৰৰ পৰা ইয়াতে কাম কৰি আছো। তো এই বস্তুটো সেন্টেন্সটো কিহৰ এক্সাম্পল হ'ল এই সেন্টেন্সটো এক্সাম্পল হ'ল এটা কন্টিনিউইং সিচুৱেশনৰ এক্সাম্পল হ'ল, ওকে। নেক্সট তাৰ পিছৰ সেন্টেন্সটো কি How long have you known Sarah? Sarah তুমি কেতিয়াৰ পৰা জানা হেতু এটা এক্সপেৰিয়েন্স, ঠিক আছে। সো এটো কি টেন্সত আহিব প্ৰেজেন্ট পাৰফেক্ট টেন্সত। এতিয়া পাৰফেক্টৰ এটো কি এটা এফাৰ্মেটিভ সেন্টেন্স, ওকে। এইটো কি এটা ইন্টাৰোগেটিভ সেন্টেন্সৰ প্যাটাৰ্ন য'ত আমি প্ৰেজেন্ট পাৰফেক্ট টেন্স ব্যৱহাৰ হৈছে, ঠিক আছে। হ্যাভ ভাৰ্বটো আগত আনি কোৱেশ্চন মাৰ্ক কৰা গৈছে, ঠিক আছে। নেক্সট এইটো এটা কি I have never eaten chicken এটো এটা নেগেটিভ সেন্টেন্স। তো তিনিওটা আমি কিহত সেন্টেন্স প্যাটাৰ্নত ইয়াৰ ব্যৱহাৰটো দেখালো, ঠিক আছে। আৰু এটা এইটো কি এইটো এটা ইন্টাৰোগেটিভ সেন্টেন্স য'ত আমি WH ভাৰ্ব ব্যৱহাৰ WH প্যাটাৰ্ন আমি ইউজ কৰিছো কোৱেশ্চনটো কৰাৰ কাৰণে যেটো WH কোৱেশ্চন বুলিও কোৱা হয়, ওকে। নাও আমি চাও যে প্ৰেজেন্ট পাৰফেক্ট টেন্স আমি কি কি সিচুৱেশনত কেনেদৰে ব্যৱহাৰ কৰো তাৰ বিষয়ে, ওকে। প্ৰথম কথা আমি the present perfect tense is often used to discuss experience from past, ঠিক যেনেকৈ এইটো বাক্যত আমি দেখাইছিলো যে মই এইটো আগতে দেখিছো কৰবাত এইটো মিম এটা সাধাৰণতে চলি থাকে ইনষ্টাগ্ৰাম বা ফেসবুকত I have seen it এই ল'ৰাটো কয় I have seen this one that means সেই বস্তুটো কি কৰিছে ইয়াৰ এটা past experience আছে
past experience to upor base kori ei manute ki koy ei loratoy koy I have seen this one etu meme board in general dekhise apnaloke but tumaloke dekhise to equals je what do you mean you have seen it it's brand new tumar experience keneke thakibo pare etu ekdom completely notun to ami experience tor khetrot ami ki use koru jetu eta past experience e tetia ami ki koru present perfect tense or byabohar koru thik ase done focus is not when something was done but rather on whether it has been done je bostu to hoi gol কি হৈছিলে পাষ্টত হেতু নহয় এতিয়া কি হৈ গল হেতুৰ ওপৰত আমি ফোকাস কৰো ওকে the present perfect tense is also utilized to discuss a change or a new information ওপৰত আমি এই বস্তুটো ইউজ কৰো এই চেঞ্জৰ কথাটো অলৰেডি দেখালো যে I don't have a car till yesterday but I have bought one বা সেই মানুহজনক হত্যা কৰা হল আৰু আজি তাৰ হত্যাকাৰীটো পুলিচে গ্ৰেফতাৰ কৰিলে এটা চেঞ্জত আমি কি present perfect tense to use koru next a continuing situation is often described using the present perfect tense eta continuing situation jene mo november par yate kaam kori asu I have worked here since november etut ki hoise present ami ki use korisu ami use korisu yate present what perfect tense this is present perfect tense okay so now আমি বাক্যত এইকেইটাটো আমাৰ মেইন ভাবৰ নিচিনা হ'ল এটা কিছুমান শব্দ থাকে যিবোৰ শব্দ বাক্যটো গাঁথনিত দেখিলে সেন্টেন্স কাৰেকচন কৰিবলৈ আমি কি ইউজ কৰিম প্ৰেজেন্ট পাৰফেক্ট টেন্স ইউজ কৰিম যেনে যদি বাক্যত yet থাকে ৰিসেন্টলি থাকে অলৰেডি থাকিলে just নাইবা just now just now since for ever বা never থাকে before থাকে নাইবা lately থাকে এই কেটা শব্দ থাকিলে in general আমি present perfect tense ইউজ কৰো ইয়াত মন কৰিবলগীয়া কথা for word টো কিন্তু আমি can be used with all tenses all tenses লগত আমি for শব্দটো ইউজ হয় কিন্তু since শব্দটো কি হয় অকল perfect tense লগতে আমি ব্যৱহাৰ কৰো perfect ৰ দুটা ভাগ আছে এটা present perfect এটা present perfect continuous since শব্দটো কিন্তু অকল perfect tense লগতে ব্যৱহাৰ এটো এটা important point okay now এই word কেটা থাকিলে আমি জিদৰে আমি বাক্যটা কাৰেক্ট সেন্টেন্স কাৰেকচন কৰিম কত present perfect tense আমি তাৰ एग्जांपल বোৰ চাওয়া তো প্ৰথম I have not finished my homework yet মই এতিয়ালৈকে মোৰ homework finish কৰা নাই তো ইয়াত yet টো কি বুজাই আছে লগতে মিনিংটো কেনেকুৱা হ'ব indicate an action that is expected to happen or may have happened up to the present moment ঠিক আছে যে এটা এক্সপেক্ট কৰা হৈছে ঘটনাটো তেতিয়া শেষ হ'ব নাইবা এতিয়ালৈকে শেষ হোৱা নাই এতিয়া recently she has recently visited এটো কি present perfect tense visited the new museum an action took place not long before the present moment in general মানে কি হয় এই কেদিন মানৰ আগতে এটো নিউ মিউজিয়ামটো কি কৰিছে ভিজিট কৰিছে এটো past tense হয় কিন্তু কি not long before the present moment তেতিয়া আমি recently ইউজ কৰো আৰু তেতিয়া recently লগত কি ইউজ হয় বুলি কৈছিলো present perfect tense okay they have already completed the project already word থাকিলে আমি present perfect tense ইউজ কৰো they have okay completed past participle form an action has been taken place earlier than expected or before a specified time তেতিয়া আমি কি কৰো already word to use কৰো এটো moment এটো বুজোৱাৰ কাৰণে okay I have just finished my book তেম কিতাপখন just পঢ়ি শেষ কৰিলো a very recent action just মই শেষ কৰিলো হেতুৰ কাৰণে present perfect tense use কৰো আৰু in general আমাৰ traditional grammar book পঢ়ত অকল এটো definition হে দিয়া থাকে কোনো এটা কাম এই মাত্ৰ শেষ হোৱা বুজাবলৈ প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ ইউজ হয় আসলতে তেনেকুৱা নহয় আমি ডিটেইলছত এই ভিডিওটো ডিসকাস কৰিছো ওকে তোমালোকে এই ভিডিওটো ছাত্ৰ ছাত্ৰীৰ মাজত শেয়াৰ কৰিবা আৰু তোমাৰ বন্ধু বান্ধৱীসকলৰ মাজত শেয়াৰ কৰিবা যাতে তেওঁলোকে এটা নতুন ইনসাইট পায় ঠিক আছে নেক্সট I have known her since 2010 মই তাইক 2010 ৰ পৰা জানো ইয়াতে since to কি since ৰ টাইমৰ লগত ব্যৱহাৰ হয় for টাইম পিৰিয়ড এটাৰ কাৰণে ইউজ হয় কিন্তু since আৰু for পাৰ্থক্যটো
স্টাৰ্টিং পইণ্ট এটা যদি থাকে তেতিয়া আমি কি কৰোঁ সিন্স ব্যৱহাৰ কৰোঁ যেনেকুৱা স্টাৰ্টিং ফ্ৰম 2011 2023 নাইবা 7 o'clock তেনেকুৱা বস্তুবোৰৰ লগত আমি য'ত এটা পইণ্ট থাকে স্টাৰ্টিং পইণ্ট এটা থাকে তেতিয়া আমি সিন্স ব্যৱহাৰ কৰোঁ যেনেকৈ এইটো সেন্টেন্সত they have been married for 10 years এইটো এটা ডিউৰেশ্যন বা এটা পিৰিয়ড অফ টাইম যে 3 দিন ধৰি মোৰ জ্বৰ হৈ আছে তেতিয়া আমি for ইউজ কৰিম এটা ডিউৰেশ্যন বুজালে আমি for ইউজ কৰোঁ আনহাতে এটা ষ্টাৰ্টিং পইণ্ট এটা পাৰ্টিকুলাৰ যদি বস্তুটো মেনশ্যন কৰি দিয়া থাকে যে ইমান টাইমৰ পৰা হৈছে ইমান চনৰ পৰা হৈছে তেতিয়া আমি সিন্স ব্যৱহাৰ কৰোঁ ওকে নাও have you ever been to Paris কৈছিলোঁ যে ever আৰু never থাকিলে কি থাকে যে present perfect tense ইউজ হয় ওকে সো ever wordটো আছে তো এটো কি ইন্টাৰগেটিভ সেন্টেন্স have you ever been be ভাৰ্বৰ past participle form been to Paris তুমি পেৰিছলৈ কেতিয়াবা গৈছানে ইয়াতে কি কথা কৈছে ইউজ টু টক এবাউট এক্সপিৰিয়েন্স অফ ওয়ানস লাইফ মানুহ এজনৰ লাইফৰ এক্সপিৰিয়েন্সৰ বিষয়ে কোৱা হৈছে ওকে নাও I have never seen such a beautiful sunset before ঠিক আছে ইয়াতে before to কি কাৰণত ইউজ হৈছে use to specify that an action occurred before another specified time মই এনেকুৱা মানে সানসেট জীৱনত দেখা নাছিলোঁ ইমান ধুনীয়া সানসেট ওকে সো নেভাৰ ৱৰ্ডটো ইয়াতে আছে আৰু কি হৈছে বিফোৰ ৱৰ্ডটো এতিয়া আছে ঠিক আছে নেক্সট হি হ্যাজ বিন ৱৰ্কিং আউট এ লট লেটলি ইয়াতে লেটলি বস্তুটো কি বুজায় indicates action that have been happening in the recent past আমি কি কৰিছিলোঁ recent past ইউজ কৰিবলৈ আমি কি কৰোঁ সাধাৰণতে present perfect tense ইউজ কৰোঁ গতিকে বাক্যত যদি কি থাকে lately word থাকে then never থাকে বা ever থাকে then before থাকে then for আৰু since থাকে just বা just now already and recently word কেইটা থাকে বা yet থাকে তেতিয়া আমি কি লগাম present perfect tense ব্যৱহাৰ কৰিম ওকে সো প্ৰেজেন্ট পাৰফেক্ট টেন্স ব্যৱহাৰ কৰিবলৈ আমি কি জানিব লাগিব এই ফৰ্মেশন এই যেটো মেইন আমাৰ ফৰ্মেট এই ফৰ্মেটটো তোমালোকে জানিব লাগিব তেতিয়াহে কৰিব পাৰিবা ঠিক আছে সো আজিলৈ এই ভিডিওটি ইমানেই ভিডিওটি ভাল পালে লাইক কৰিবা সাবস্ক্ৰাইব কৰিবা চেনেলটি আৰু প্ৰয়োজনীয়সকলৰ মাজত শ্বেয়াৰ কৰিবা ঠিক আছে ধন্যবাদ